সো তোমালোকে গমে পোৱা আমি ষ্টেপ একাডেমি ফালৰ পৰা ডেইলি ইউটিউবত এটা দুটাকে ভিডিঅ' আপলোড কৰি আছোঁ আৰু মই একচুৱেলি ফিজিক্সখন পঢ়াই আছোঁ ফিজিক্সৰ আমি ইতিমধ্যে 4-5টা ক্লাছ আপলোড কৰিলোৱে আৰু মই এতিয়া পঢ়াই আছোঁ ডাইমেনশ্যন ইউনিটছ এণ্ড মেজাৰমেণ্ট তাৰ ডাইমেনশ্যনটো পঢ়াই আছোঁ ডাইমেনশ্যনৰ হ'ল এটা দুটা ক্লাছ আপলোড কৰিলোৱে আমি সো ডাইমেনশ্যনৰ আমাৰ লাষ্ট যিটো চেপ পঢ়াইছোঁ সেইটো আছিল ইউজ অফ ডাইমেনশ্যন এনালাইচিছ তাৰে দুটা ইউজ পঢ়াইছোঁ আজি নেক্সট দুটা পঢ়িম এটা হ'ল কি আমাৰ ইউজ অফ ডাইমেনশ্যন এনালাইচিছ এটা হ'ল আমাৰ conversion of one unit system to another unit system by using the dimension আৰু এটা হ'ল কি find out the dimension of physical constant so আমি এই দুটা আজি পঢ়িম so let's বলা আমি আমাৰ ক্লাছটো ষ্টাৰ্ট কৰোঁ ৰেডি so লগতে মই ক'ব বিচাৰিছোঁ যে তোমালোকে যি ধৰণৰ ৰেসপন্স কৰিছা আমাক খহাৰি জনাইছা so ধন্যবাদ থাকিল so এনেকৈ আগলৈকে ৰেসপন্স আৰু খহাৰি জনাই থাকিবা আৰু কিবা বুজি নাপালে আমাক জনাবা কমেন্ট কৰিবা নহলে আমাৰ নম্বৰ আছে তাত যোগাযোগ কৰিবা লগতে আৰু আমি জনাব খুজিছো যে আমি ষ্টাইপ একাডেমি ফালৰ পৰা মানে অনলাইন ক্লাছৰ কাৰণে বিনামূলীয়া যি ক্লাছ আমাৰ মানে পাঠদান চলি আছে তাৰ বাবে আমি এটা মানে ফৰ্মৰ ব্যৱস্থা কৰিছো ফৰ্মটো তোমালোকে অনলাইন ফিল আপ কৰি আমাক জনাই দিবা সো থ্যাংক ইউ টেক কেয়াৰ বলা আজি আমাৰ ক্লাছটো ষ্টাৰ্ট কৰোঁ So আজি আমি কি কৰিম থাৰ্ড এপ্লিকেশন অফ ডাইমেনশন এনালাইসিসৰ থাৰ্ড এপ্লিকেশনটো পঢ়িম য'ত কোৱা হৈছে যে to convert the value of physical quantity from one system to another system এটা physical quantity value এটাক আমি one system of unitৰ পৰা আন এটা system of unitলৈ কেনেকৈ কনভাৰ্ট কৰিব পাৰি সেইটো আমি ডাইমেনশন এনালাইসিসৰ সহায়ত জানিম কেনেকৈ কৰো আৰু by using the dimension analysis এইহেতু মই এটা আগত এটা কথা ক'ব খুজিছিলো যে ফৰ এক্সাম্পল আমি লৈছো যে 5 kg হয়নে 5 kg সোয়া এই ইউনিট সিস্টেমটো লিখোতে আমাক দুটা বস্তু লাগিছে এটা হল কি আমাক নিউমেৰিকেল ভ্যালু লাগিছে আৰু লগতে আমাৰ কি লাগিছে ইউনিটটো লাগিছে দ্যাট মিন্স যদি আমি নিউমেৰিকেল ভ্যালুটোক n বুজাও আৰু ইউনিট সিস্টেমটো u বুজাও তেনে হলে এইটো হ'ব আমাৰ এই ফিজিক্যাল কোয়ান্টিটি এক্সপ্ৰেস কৰিবলৈ যেটো ইউনিট সিস্টেম হ'ব আমাৰ এইটো হয়নে সো এইটো হল আমাৰ ফিজিক্যাল 5 kg এক্সপ্ৰেস কৰিছো যে তাত নিউমেৰিকেল ভ্যালু আৰু ইউনিট লাগিছে দ্যাট মিন্স এটা ফিজিক্যাল কোয়ান্টিটিক যেতিয়া আমি এক্সপ্ৰেস কৰিম তাত আমাক নিউমেৰিকেল ভ্যালু লাগিব আৰু ইউনিটটো লাগিব ইউনিট সিস্টেম অফটো লাগিব সো কথাটো হল যে আমি যেতিয়া 5 kg টোক আমি আৰু এটা ধৰণত লিখিব পাৰি এনেকৈ লিখিব পাৰি 500 গ্ৰাম বুলি লিখিব পাৰি সো সেম কোয়ান্টিটি আমি দুটা ধৰণত লিখিছো but এই দুটা এটা বস্তু মানে কি সেম এমাউন্ট অফ বস্তুহে বুজাইছে যে 5 kg আলু বা 500 গ্ৰাম 5000 গ্ৰাম আলু একে সেম কোয়ান্টিটিয়ে বুজাব সো সোয়া ইয়াত এটা বস্তু সোয়া ইয়াত নিউমেৰিকেল ভ্যালু এন্ড ইউনিটটো বেলেগ ইয়াত নিউমেৰিকেল ভ্যালু আৰু ইউনিটটো বেলেগ সাপোজ ইয়াৰ কাৰণে আমি নিউমেৰিকেল ভ্যালুটো ধৰিলো n1 আৰু ইউনিটটো ধৰিলো u1 is equal to ইয়াৰ কাৰণে আমি লিখিলো u2 n2 আৰু u2 এই দুটা কি হল আমাৰ একে হল যদি আমাৰ ফিজিক্যাল কোয়ান্টিটিটো সেম হয় তাক আমি ডিফারেন্ট টাইপ অফ ইউনিট সিস্টেমত লিখিব পাৰি এইটো আমি যেনেকৈ লিখিছিলো mks ত এইটো আমি লিখিছো cgs ত সো এনেকৈ ডিফারেন্ট টাইপছত লিখিব পাৰি আমি আৰু তাৰ এক্সপ্ৰেস কৰিবলৈ সিম্পলি আমি এনেকৈ এক্সপ্ৰেস কৰো তাৰ নিউমেৰিকেল ভ্যালু এন্ড দা ইউনিটস লাগিব আমাক সো এতিয়া আমি কি ডাইমেনশন এনালাইসিস ঠিক তেনেদৰে এটা বস্তু এইটো বস্তুৱে আমি ব্যৱহাৰ কৰিম যে আমাৰ এটা ফিজিক্যাল কোয়ান্টিটি দিয়া আছে যাৰ ডাইমেনশন আমি সাপোজ ধৰি ললো m a l b t c যে এটা ফিজিক্যাল এনি ফিজিক্যাল কোয়ান্টিটিৰ আমাৰ ডাইমেনশন সিস্টেমটো এনেকৈ দিয়া আছে যৰ ডাইমেনশন হল আমাৰ a b c এই তিনিটা হল আমাৰ কি ডাইমেনশন সো এই ডাইমেনশনটো দিয়া আছে সব এই ডাইমেনশন অফ ফিজিক্যাল কোয়ান্টিটি যেটো ফিজিক্যাল কোয়ান্টিটি আমাক বুজাইছে এই ডাইমেনশনৰ দ্বাৰা তাক বুজাবলৈ সাপোজ আমি দুটা ইউনিট অফ সিস্টেমত লিখিম আমি এই ডাইমেনশন এই ফিজিক্যাল ইউনিটটোক আমি ফিজিক্যাল কোয়ান্টিটিটোক আমি দুটা সিস্টেম অফ ফাৰ্ষ্টত আমি সাপোজ লিখিলো যে আমাৰ নিউমেৰিকেল ভ্যালু লাগিব n1 আৰু এটা কি লাগিব আমাক ইউনিট সিস্টেম লাগিব ইউনিট সিস্টেমটো আমি কি লিখিলো ইউনিট সিস্টেমটো সাপোজ আমাক মাস থাকিব সাপোজ লেন্থ আৰু টাইম আৰু তাৰ ডাইমেনশন আমাৰ সেমে থাকিব সো এইটো হল আমাৰ কি এটা ইউনিট সিস্টেম ফৰ ফাৰ্স্ট কেস এই সিস্টেমটোক আমি প্ৰথমত এনেকৈ লিখিলো এটা সিস্টেম অফ ইউনিটত লিখিলো সিমিলাৰলি এইটোক আমি সেকেন্ড ইউনিটত আমি এনেকৈ সিস্টেম অফ ইউনিটত এনেকৈ লিখিব পাৰি যত আমাৰ ডাইমেনশন নিউমেৰিকেল ভ্যালুটো চেঞ্জ হ'ব প্লাস ইউনিটটো চেঞ্জ হ'ব যত আমি লিখিলো m2 l2 t2
আৰু ডাইমেনশন আমাৰ সেম এ থাকিব বিকজ এনি ফিজিক্যাল কোয়ান্টিটি যদি আমাৰ ফিজিক্যাল কোয়ান্টিটিটো সেম হয় তেনেহলে এটা ডাইমেনশনো সেম হ'ব হোৱাট এভাৰ দ্য ফৰ্মুলা হোৱাট এভাৰ দ্য ইউনিট সিস্টেম আমাৰ হেতু দেখিব লগা নাই কিন্তু আমাৰ কি হ'ব ডাইমেনশন সিস্টেমটো কি হ'ব সেম হ'ব সো এইটো হল আমাৰ ওয়ান সিস্টেম অফ ইউনিট এইটো হল আমাৰ ওয়ান সিস্টেম অফ ইউনিট সেম ফিজিক্যাল কোয়ান্টিটিজ সেম ফিজিক্যাল এই ডাইমেনশন থকা কোয়ান্টিটিজটোৱে আমি এটা ইউনিট অফ সিস্টেমত লিখিলো এইটো আৰু এটা ইউনিট অফ সিস্টেমত লিখিলো এইটো সো ইয়াৰ পৰা সিমিল যেনেকৈ আমি এইটো লিখিছিলো যে n1 u1 is equal to n2 u2 যদি আমাৰ ফিজিক্যাল সিস্টেমটো সেম হয় এইটো হ'ব তেনেহলে আমি ইয়া এই দুটাৰ পৰা কি লিখিব পাৰি n1 m1 a l1 b t1 c এইটো লিখিব পাৰি সিমিলাৰলি l2 n2 m2 a l2 b t2 c এইটো লিখিব পাৰি অফ কোর্স পাৰিম সো ইয়াৰ পৰা এতিয়া আমাক এই ভ্যালুটো চোৱা ইয়াত ওয়ান সিস্টেম অফ ইউনিট আছিল 5 গ্ৰাম 5 কেজি যক আমি কনভার্ট কৰিছো 5000 গ্ৰাম just the change of basically the change of the numerical values so amik ei numerical value to olaba lage so one system or pra an eta system or convert koribole amak ei numerical value to janibo lage so n2 ami ki likhibo pari n2 is equal to amar n1 to thakibo m1 by m2 a l1 by l2 b t1 by t2 whole c etu hol ki amar conversion যে ওয়ান সিস্টেমৰ পৰা আন এটা সিস্টেমলৈকে কনভাৰ্জনটো আমি এনেকে কৰিব পাৰি সো এতিয়া কথাটো হল এটা এক্সাম্পল লৈছো সৰু এটা এক্সাম্পল লৈছো যে সাপোজ আমি জানোৱে যে 1 জুল ইজ ইকুৱেল টু 1 জুল ইজ ইকুৱেল টু 10 to the power 7 আৰ্ক আৰু দুটাই আমাৰ কি হয় আমাৰ ওয়াৰ্কৰ ইউনিট অফ ওয়াৰ্কৰ ইউনিট হয় ইউনিট অফ ওয়ার্কৰ কি হয় আমাৰ ইউনিট হয় ইউনিট অফ ওয়ার্কৰ দুটা জুলো আমাৰ ওয়ার্কৰ ইউনিট হয় আৰু আৰ্গো আমাৰ কি হয় ওয়ার্কৰ ইউনিট হয় বাট দে আৰ ইন দ্য ডিফারেন্ট ইউনিট সিস্টেম এইটো হল আমাৰ এসআই সিস্টেমত এইটো হল আমাৰ সিজিএস সিস্টেমত সো সিন্স আমি জানো যে ওয়ার্কৰ এনার্জি বা ওয়ার্ক ফিজিক্যাল কোয়ান্টিটি যে আছে ওয়ার্কৰ আমি ডাইমেনশন কি জানো ডাইমেনশনটো জানো আমি m l square t to the power -2 এইটো হল আমাৰ কি ওয়ার্কৰ ডাইমেনশন সো এই ওয়ার্ক সিস্টেমটো আমি কি লিখিছ এটা আমাক সিস্টেমৰ এসআই সিস্টেমত দিয়া আছে এটা দিয়া আছে আমাৰ সিজিএস সিস্টেমত ফৰ দা ফাৰ্স্ট কেস এসআই সিস্টেম যত দিয়া আছে আমাৰ জুলটোক আমি সাপোজ এক্সপ্ৰেস কৰিলো যে w1 is equal to m1 l1 square t1 -2 for the second unit system যত আমাৰ দিয়া আছে সিজিএস ত যেটো হল আমাৰ আৰ্গ এইটোক আমি w2 বুলি ধৰিলো ডাইমেনশন সিস্টেমটো হ'ব আমাৰ m2 l2 স্কয়াৰ t2 -2 সোয়া যেতিয়া আমি কনভাৰ্জন কৰিম সো ইয়াত something এই দুটা ইউনিট হল আমাৰ সেম ডাইমেনশন সেম আৰু ইউনিটটো সেম বাট দা নিউমেৰিকেল ভ্যালুজ ডিফাৰেন্ট যেটো আমাৰ নিউমেৰিকেল ভ্যালু দিয়া আছে সেইটো ডিফাৰেন্ট দিয়া আছে সো সাপোজ এই দুটা আমাৰ ইকুইভ্যালেন্ট কৰিবলৈ হলে আমি সাপোজ ধৰিলো যে n1 u1 is equal to n2 u2 where n1 আৰু n2 হল আমাৰ কি নিউমেৰিকেল ভ্যালুজ অফ দা ডিফাৰেন্ট সিস্টেমস অফ ইউনিট n1 to আমাৰ সিজিএস এসআই ৰ কাৰণে ধৰিলো n2 আমাৰ সিজিএস ৰ কাৰণে ধৰিলো সো আমাৰ ইউনিট সিস্টেমটো হ'ব n1 এটোক আমি কি লিখিব পাৰি m1 l1 t1 এটা -2 এটা স্কয়াৰ এইটো হল এটা আৰু এইটোক আমি কি লিখিব l2 m l স্কয়াৰ t -2 এইটো হল এটা সো এইটো হল আমাৰ এক্সপ্ৰেশনটো সো এতিয়া চাও আমি যে আমাৰ ফার্স্ট কেস তো আমাৰ কি দিয়া আছে সিজিএস ত সরি এসআই ত দিয়া আছে এসআই ত যেতিয়া দিয়া আছে আমাৰ ফার্স্ট ইউনিট টু ফার্স্ট কেসত যেটো দিয়া আছে আমাৰ এসআই সিস্টেমত দিয়া আছে এসআই সিস্টেমত আমি মাসটো জানো আমি মাসটো আমি কিহত এক্সপ্ৰেস কৰো কেজি আৰু লেন্থটো আমি কিহত এক্সপ্ৰেস কৰো ইন মিটাৰ আৰু টাইমটো কিহত এক্সপ্ৰেস কৰো আমি ইন সেকেন্ড Similarly, second case to amar dia ase kisot r2 dia ase cgs ot cgs ot ami mass to m2 kami express koru kihot actually cgs ot ami mass ot express koru ami gram ot express koru then
কি লেন্থটো আমি এক্সপ্ৰেছ কৰোঁ ইন চেণ্টিমিটাৰ দেন টাইমটো আমাৰ ছেকেণ্ডতে থাকে চোৱা এতিয়া এটা বস্তু এই বস্তুটো চোৱা m1 ইজিকেলটো আমি কি লিখিছোঁ 1 kg so এইটোক আমি কি লিখিব পাৰি 1000 গ্ৰাম লিখিব পাৰি so এই 1000 ৰ চায়ত আমি m টো লিখিব পাৰিম নে যেহেতু এইটো 1 গ্ৰাম হৈ আছে so আমি কি লিখিব পাৰি 1000 m1 লিখিব পাৰিম similarly so L1 is equal to আমাৰ মিটাৰত দি আছে এইটো কি লিখিব পাৰি 100 সেন্টিমিটাৰ লিখিব পাৰি এইটো কি লিখিব পাৰি 100 L2 লিখিব পাৰি মানে so second to T1 is equal to T2 is equal to 1 second suppose এইটো দিয়া আছে এইটো same so এতিয়া so আমি এই যিমানবৰ ভ্যালু আছে এইটো M1 M2 L2 এইবিলাক আমি কি কৰিম এই ইয়াত ব্যৱহাৰ কৰিম so N2 is equal to আমি কি লিখিব পাৰি N1 into M1 by M2 whole 1 M L1 by L2 whole square T1 by T2 whole minus 2 so yet আমাক দিয়া আছে কি 1 joule that means N1 আমাৰ কিমান দিয়া আছে আমাৰ ফাৰ্স্ট কেজত N1 is equal to দিয়া আছে 1 N2 আমাক দিয়া নাই what N2 আমাক ওলাব তো সোয়া আমি N2 ওলাম ইয়াত so N1 আমাক 1 দিয়া আছে 1 into M1 ৰ ভ্যালুটো হল আমাৰ কিমান M1 ৰ ভ্যালুটো লিখিব পাৰি 1000 M1 by M1 এইটো হল L1 ৰ ভ্যালুটো হল আমাৰ কিমান 100 L2 by L2 square আৰু এইটো T1 1 second এইটো -2 এইটো কেনসেল হৈ যাব so ইয়াত সোয়া এইটো কি লিখিব পাৰি 1000 into এইটো কি 1000 whole square লিখিব পাৰি so এইটো হল 1000 into 1 2 3 4 equal to 10 to the power 7 so এইটো হল কি আমাৰ one system of unit or পৰা another system of unit and one that means 1 joule ক আমি convert কৰিলো 10 to the power 7 arc লৈকে 10 to the power 7 arc so এনেকে আমি কি কৰিব পাৰি যে physical quantity এটা one system of unit or পৰা another system of units লৈ কি কৰিব পাৰি convert কৰিব পাৰি কেনেকৈ পাৰি যে আমি simple কথাটো হল কি যে আমাৰ physical quantity এটাৰ কি থাকিব dimension থাকিব আৰু সেই physical quantity টোক আমি different unit systemত লিখিব পাৰিম it may be in CGS it may be in MKS it may be in SI systemত আমি লিখিব পাৰিম so unit system এটা লিখিবলৈ আমাক কি লাগিব দুটা বস্তু আমাক mandatory এটা হল কি numerical value আৰু এটা হল unit system টো so unit system টো লাগিব আমাক আৰু কি লাগিব আমাক numerical value টো লাগিব so আমাৰ main purpose টো হল কি যে আমি one numerical system or পৰা আন এটা numerical system লৈ that is আমাৰ যেতিয়া আমি physical quantity এটা one system or পৰা আন এটা system লৈ convert কৰিছিলো there is change of the numerical basically the change of the in the numerical value so আমাৰ numerical value টো কেনেকৈ চেঞ্জ হৈ আছে সেইটো so যদি আমাৰ one system of unit এনেকৈ দিয়া থাকে যে n1 e1 আৰু another same physical quantity আমি another systemত লিখিছো n2 u2 কিন্তু আমাৰ physical same হয় আৰু সেই দুটা ইকুৱেল হ'ব কাৰণ আমাৰ জাস্ট system of unit টোহে চেঞ্জ কৰিছো so by the calculation আমি finally গৈ পালো যে এইটো এটা ফৰ্মুলা পালো this is the conversion of one system of unit to another system of unit তাৰ পিছত আমি এটা एग्जांपल লৈছিলো एग्जांपल টো হল যে 1 joule is equal to 10 to the power 7 r joule টো হল আমাৰ SI system আৰু r টো হল CGS দুটা হল আমাৰ কি dimension of 1 so after calculating after some mathematical expression আমি ফাইনাল এক্সপ্ৰেছনত গৈ ক্যালকুলেশন কৰি কি পালো যে 1 joule is equal to 10 to the power 7 r that is 1 joule is in the form of SI units and 10 to the power 7 r is in the form of CGS পদ্ধতি ইয়াৰ পৰা কি বুজিলো যে ডাইমেনশন এনালাইসিস কৰি আমি এটা সিস্টেমৰ one system of unit can be converted into the another system of unit so এনেকৈ আমি কি কৰিব পাৰি system of units আমি কনভাৰ্ট কৰিব পাৰি আৰু fourth system টো আছিল আমাৰ fourth conversion টো আছিল find the dimension of physical quantity dimension of physical constant quantity নহয় constant that means f is equal to আমি কি কৈছিলো g m1 m2 by r square যত আমি g is equal to কি লিখিব f of r square m1 m2 এনেকৈ আমি কি কৰিব পাৰিম g ৰ ডাইমেনশন টো ক্যালকুলেশন কৰিব পাৰিম এইটো আমি আগৰ ক্লাছতে দেখাইছো
সো এইটো হল আমাৰ ফোর্থ ইউজ অফ দা ডাইমেনশন টু ফাইন্ড দা ডাইমেনশন অফ এ ফিজিক্যাল কনস্ট্যান্ট সো এনেকে আমি ডাইমেনশন এনালাইসিস কৰিব পাৰি বা ইউজ কৰিব পাৰি ডাইমেনশনৰ সো এই চাৰিটাই হল আমাৰ ইউজ অফ ডাইমেনশন এনালাইসিস সো এনেকে চাই থাকিবা যদি কনফিউজন থাকে জনাবা এন্ড কমেন্ট শেয়ার লাইক কৰিবলৈ নাপাহৰিবা থ্যাংক ইউ টেক কেয়ার